কথাটো আচলতে আপোনালোকে চিন্তা কৰি চাওক, আমি এতিয়া কিমান ভয়ৰ মাজত আছোঁ। কালি দুপৰীয়াৰ পৰা এতিয়ালৈকে আমি বাহিৰ ওলাব পৰা নাই, শৌচ প্ৰস্ৰাৱ কৰা বন্ধ হৈছে, বজাৰ কৰা বন্ধ হৈছে, ল'ৰা ছোৱালী টিউশ্যনত যোৱা বন্ধ হৈছে। আমি যিটো ভয়ত কম্পমানত এতিয়া আছোঁ, গতিকে আপোনালোকে চিন্তা কৰক যে এতিয়া তেওঁলোকে অব্যাহতটো বন্ধ কৰিলে, যদিও বন্ধ কৰিছে, আমি এতিয়া কেনেকৈ অলোৱা সোমোৱা কৰিম, কেনেকৈ চলা ফুৰা কৰিম, গতিকে আমাৰতো বহুত ভয় আছে, সন্দেহ আছে, আমাৰ এতিয়া থকা বুলি 100% সন্দেহ আছে। গতিকে তেওঁলোকে অব্যাহত বন্ধ কৰাটো আমাৰ মতে সেইটো বৰ হেৰি হৈছে আৰু, বন্ধ কৰিব নালাগিছিল, দিনটো তেওঁলোকে অব্যাহতটো ৰাখিব লাগিছিলে, আজি দিনটো ৰাখিব লাগিছিলে। তেওঁলোকে যে বন্ধ কৰিলে, এতিয়া আমি কেনেকৈ অলোৱা সোমোৱা কৰিম, কেনেকৈ চলিম, এতিয়া সেইটো তেওঁলোকে চিন্তা কৰিব লাগিছিল। এতিয়া পুলিচ প্ৰশাসন বা ফৰেষ্ট ডিপাৰ্টমেণ্টে গোটেইখিনি অলপ ভালকৈ চাওয়া চিন্তা কৰিলে আমাৰ ভাল আছিলে, নহ'লেতো আমাৰ অলপ সম্ভৱ নহ'ব। গতিকে আপোনালোকেও অলপ নিউজ লাইভৰ তৰফৰ পৰা বা আপোনালোকে যিকোনো মিডিয়া ফালৰ পৰা তেওঁলোকক অলপ কওক যে আপোনালোকে অব্যাহতটো পূৰা বা ৰাখক, কাৰণ মানুহখিনিৰ অসুবিধা হৈছে। ইয়াৰ পৰা বস্তুটো ক'তো যোৱা নাই, ইয়াতেই আছে, তেওঁলোকে ভালকৈ বিচাৰিলে পাব বুলি আমাৰ এটা বিশ্বাস আছে, নহ'লে আমাৰ কিন্তু বহুত অসুবিধাত সন্মুখীন হৈ যাম। এইখিনি লাচিত নগৰ প্ৰথমতে ওলাইছিলে, তাতে আমাৰ এটা সৰু বাচ্চা কামুৰিছিলে, তাৰপিছতে আমাৰ সতীৰ্থজনকো কামুৰিলে। এতিয়া এনেকুৱা এটা পৰিৱেশ হৈছে যে আমাৰ ল'ৰা ছোৱালীখিনি বাহিৰত ওলাব পৰা নাই, আমি কি সাহসত ল'ৰা ছোৱালীখিনি ওলাই আনিম, এতিয়া আমাৰ মিছেছ বা আমাৰ ঘৰৰ মা দেউতা এইবিলাক ওলাব পৰা নাই, ল'ৰা ছোৱালী ওলাব পৰা নাই, আৰু তেওঁলোকে এতিয়া কি কৰিছে যে আমাৰ মানে অনুষ্ঠানটো এতিয়া সামৰিব, কাৰণ আমাক সামৰিলে আমাক ক'ব লাগিব যে ইয়াত বাঘটো নাই, তেতিয়া আমি ইয়াতে সান্তনা ল'ব পাৰিম। কিন্তু আমিতো কেনেকৈ সান্তনা ল'ম এতিয়া, যিহেতু বাঘটো আমাৰ ইয়াত আছে বুলি আমি মানে ভাবিছোঁ, কাৰণ তেওঁলোকে জানে যে আমাৰ লাচিত প্ৰথমতে ওলাইছিলে, টেগটো তেওঁলোকে কৈছে টেগ এটা আহিছে, টেগত আহিব, টেগত গুচি যাব পাৰে, টেগটো নিশ্চয় আমাৰ ফালৰ পৰা আহিছে, গতিকে বাঘটো পুনৰ আমাৰ সেইফালে ঘূৰিব আকৌ নিশ্চয়, গতিকে আমি আতংকিত হৈ আছোঁ। গতিকে তেওঁলোকে ইমিডিয়েট এইটো ব্যৱস্থা লওক যাতে বাঘটো থকা ব্যৱস্থা লওক, আৰু নহ'লে আমাৰ সান্তনা দিয়ক যে বাঘটো ইয়াত নাই, তেতিয়াহে আমি মানে সান্তনা ল'ব পাৰিম। অভিযান অব্যাহত ৰাখিব লাগিব, অব্যাহত ৰাখিব এইকাৰণে ৰাখিব লাগিব যিহেতু আমাৰ এইখিনি জনাঞ্চল, ইয়াত বহুত মানুহ আছে, ল'ৰা ছোৱালী আছে, সকলো ওলাব এতিয়া লাহে লাহে, এতিয়া ওলাব নোৱাৰা অৱস্থা হৈছে আমাৰ, তাৰমানে ভয় লগা হৈছে আমাৰ, সকলোৱে এইটো কথাই চিন্তা কৰিছে যে ৰাতি কাৰেণ্টৰ অসুবিধা হৈ আছে, ৰাতি লাইন গুচি সেইটো ফালৰ পৰা আমাৰ বহুত অসুবিধা হৈছে, লাইন গ'লে মানুহ ভয় খাইছে, তাৰমানে কাৰণ কিয় ভয় খাইছে, কোনফালৰ পৰা বাঘটো আহিব, হঠাৎ আহিব পাৰে, এনেকুৱা ধৰণৰ বহুত মানে আতংক মানে পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰমানে।